এখন ঘৰলৈ দুৱাৰী হৈ আহিছা যেতিয়া, আজিৰ পৰা তোমাৰ ছোৱালী জীৱন শেষ হ'ল। এই ঘৰখনৰ সকলো নীতি নিয়ম তুমি ভালকৈ শিকি ল'বা। আজিৰ পৰা বিনোদন আৰু অন্যৰ দায়িত্ব তোমাৰ। নমস্কাৰ, মই ভাস্কৰ আৰু দেখি আছে আপোনালোকে মোৰ লগত চান্দনা বা আছে। চান্দনা বা, যিহেতু আপুনি শকুন্তলা ধাৰাবাহিকখন কৰি আছে, গতিকে শকুন্তলা ধাৰাবাহিকখনৰ শ্বুটিঙৰ আঁৰত হোৱা আপুনি জমনি ঘটনা ক'ব লাগে, মানে এটা বা দুটা যদি কয় আপুনি। বহুত জমনি হয় শ্বুটিঙৰ, মানে মেকআপ লওঁ, চব কৰি মেলি ৰেডি হৈ থাকোঁ, শ্বটটো হোৱালৈকে আমি যেতিয়া ৰুমটোত থাকোঁ, বিভিন্ন তাত বিহু নচাৰ পৰা কিবা কিবি খোৱাৰ পৰা বহুতখিনি হয় তাৰমানে। আৰু মোৰ বোৱাৰী সুকন্যা, তাই হয়তো মই ভাল পাওঁ সিহঁতৰ লগত, খুব ফূৰ্তি কৰোঁ। কিন্তু এই সুকন্যা নচুৱাইছে মোক, মেকআপ কৰাৰ পিছতো তাই টানি নি নচুৱাইছে, আৰু মইতো সেই সিহঁতে যিটো কৰে সিমানখিনি নাজানো, তথাপি তাই টানি আজৰি নচুৱাই হেৰিছে মোক। ইমানখিনি কিবা এটা কমনি ঘটনা এটা ক'ব লাগে জমনি ঘটনা আৰু, মানে আপোনাৰ মনত পৰি এতিয়া হাঁহি উঠে। অঁ তাকেতো, অঁ শ্বুটিঙৰ নাই, সেইটো এটা শ্বটতে সেইদিনা এনেকুৱা হৈছিলে। হয় হয়, খুব খঙেৰে মই কিবা এটা কথা ক'ব লাগে মোৰ এক্টৰৰ, মোৰ মানে খং মুডটো মোৰ, মই কৈছোঁ নহয় মোৰ পটককৈ খং তেনেকৈ নুঠে, এতিয়া খঙেই নুঠা হ'ল লাষ্টত। তাৰমানে এনেকুৱা হৈ গ'ল, কেমেৰাত আছিল পাপুদা, তেখেতেও ক'লে যে বাইদেউ এনেকৈ কৈ থাকিলে নহ'ব নহয়, দেৰি হৈ গৈ আছে। মোৰ তাৰমানে সঁচাকৈ এনেকুৱা এটা খং উঠি গ'ল, মই চচমা পিন্ধি দলি মাৰি দি একদম মানে দিমেই তাৰমানে শ্বটটো এনেকৈ টাইপত। তাৰপিছত লাহেকৈ চুনানে গম পাইছে সান্তনা বা খং নুঠা মানুহ, খং উঠিছে, পানী এগ্লাছ আনিছে, পানী চানি খাই লৈ চচমা গ'লে সেইবাৰ একদম একবাৰতে অ'কে হৈ গৈছে। এইটো তাৰমানে মোৰ পিছত বহুত বেয়া লাগিছে, ইমান মোৰ বেছি খং উঠিছিলে, সেইটো এটা মানে মোৰ ভাল এতিয়া ভাবিলে হাঁহি উঠে। যেতিয়া আপুনি বাহিৰলৈ ওলাই যায় তেতিয়া আপোনাক মানুহবিলাকে কিবা কয় নে, আপোনাৰ অভিনয় চাই বা আপোনাৰ লগ বন্ধুবিলাক বা ওচৰ চুবুৰীয়া বা পৰিয়ালৰ মানুহে কি কয় আপোনাৰ অভিনয় চাই? অঁ, মোৰ প্ৰথমতে মোৰ পৰিয়ালৰ সঁচাকৈ প্ৰত্যেকজন, মোৰ এখন ঘৰ, মোৰ শহুৰ দেউতাই, আনকি কেতিয়াবা এনেকুৱা হয় শ্বুটিঙলৈ যাওঁতে দেউতাক মাত দিবলৈ মোৰ নহয়, দৌৰাদৌৰিকৈ গুচি যাওঁ, তেতিয়া দেউতাক কওঁ যে দেউতা মই আহিলোঁ, দেউতাই খালী এইটো কথাই কয় যে মই আশীৰ্বাদ কৈছোঁ, মোৰ আশীৰ্বাদ তোমালোকৰ লগত আছে, এনেকৈ কয়। বাকী মোক গোটেই পৰিয়ালে চাই, সকলোৱে মোলৈ ফোন কৰে। তাৰপিছত মোৰ ঘৰখন, মাৰ ঘৰখন, মানে মায়েতো কয়, প্লাছ গাঁৱৰ মানুহখিনি আহিও আনকি মাক কয় যে তাই ইমান ধুনীয়াকৈ কৰিছে বা এনেকৈ, আনকি দুটিমানৰ জোনাকত মই কথা ক'ব নোৱাৰিছিলোঁ, সেই বস্তুবোৰ দেখি গাঁৱৰ মোৰ বহুত কেইজনে দুখো কৰিছে, ইছ তাইক এনেকৈ চাবলৈ বহুত দুখ লাগে এনেকৈও কয়, এনেকুৱা ধৰণৰ হৈছিলে। সকলোৱে মোক ছাপৰ্ট কৰে আৰু ওচৰৰ বহুতখিনি মানুহে। সিদিনা এনেকুৱা এটাও হৈছে, মই হঠাৎ বাছত মই এনেকৈ অফিচত গৈছিলোঁ আৰু আহোঁতে মই মাস্ক চাস্ক পিন্ধিয়ে আহিছোঁ, মই আহি বহিলোঁ, মানুহগৰাকীয়ে মোক সুধিছে আপুনি বাৰু শকুন্তলা শাহুৱেক নেকি, মই ইমান হাঁহি উঠিছে, কৈছে আপুনি কেনেকৈ চিনি পালে, মইতো মাস্ক চাস্ক পিন্ধি আছোঁ, কৈছে নহয় আপোনাৰ চকুকেইটা দেখি গম পাইছোঁ। তাৰপিছত অলপ পিছত আপুনি যেতিয়া ফোনত কথা পাতিলে, আপোনাৰ ভইচটো শুনিলোঁ, তেতিয়া মই কনফাৰ্ম হৈ গ'লোঁ বোলে আপুনি হয় আৰু এনেকৈ, তেতিয়া ভালো লাগে। কিন্তু কিছু কিছু সময়ত অকণ লাজো লাগে, লাজ মানে লাজ কৰাৰ কাৰণ ঠিক নাই, কিন্তু তথাপিতো কিবা এটা নিজকে কেনেকুৱা লাগে। কিন্তু দেউতাই আহি যেতিয়া কয় যে দেউতাৰ লগ বন্ধুসকলে চাই আহি কয় যে আপোনাৰ বোৱাৰী এনেকৈ কৰিছে, ভাল লাগিছে, দেউতাই আহি মোক যেতিয়া কয় তেতিয়া আকৌ মনটো ভাল লাগে। কিবা এটাতো কৰিছোঁ এনেকুৱা, ইচ্ছা আছিল, নাটক কৰাৰ ইচ্ছা আছিল, চিৰিয়েল কৰাৰ সপোন মোৰ নাছিল, তথাপিতো কিবা এটাতো কৰিছোঁ ন, সেইটো কাৰণে মোৰ ভাল লাগে। আপোনাৰ ওচৰত বহি আছোঁ, যদি আপুনি এটা সংলাপ নকয় তেনেকৈ কেনেকৈ হ'ব? আপোনাৰ ভাল লগা সংলাপ এটা ক'ব। সংলাপ ইয়াৰে ন, শকুন্তলাৰ। মই মায়াক, মোৰ ডাঙৰ বোৱাৰীজনী, তাইতো খুবেই দেখি আছা, তাইক এদিন, অঁ ভিলেন টাইপৰ, এনেই খুব ভাল ছোৱালী দেই বৰষা। তাৰপিছত তাইক এদিন মই খং কৰিব লাগে, এনেকুৱা আছিলে কথাটো, মায়া তুমি এনেকুৱা কাম কৰিবা বুলি মই কেতিয়াও ভবা নাছিলোঁ, মই এনেকৈ টাইপত বহুত আছে নহয় খেলি মেলি হৈ যায় কোনটো কম কোনটো নকম, কিন্তু তেনেকৈ তাইক মই ৰাফলি কৈছিলোঁ আৰু শকুন্তলাক কৈছিলোঁ প্ৰথম বোৱাৰী হৈ আহোঁতে। এখন ঘৰলৈ দুৱাৰী হৈ আহিছা যেতিয়া, আজিৰ পৰা তোমাৰ ছোৱালী জীৱন শেষ হ'ল, এই ঘৰখনৰ সকলো নীতি নিয়ম তুমি ভালকৈ শিকি ল'বা, আজিৰ পৰা বিনোদন আৰু অন্যৰ দায়িত্ব তোমাৰ, ভালকৈ থাকিবা দেই, সদায় হাঁহি মুখে থাকিবা, এনেকৈ কৈছিলোঁ। সেই দুটা মুড আৰু মোৰ সঁচাকৈ মানে টিভিত চাই থকা লাগিছে, সেইটো হয়, যেনেকৈ কওঁ মই এনেকৈয়ে কৈছিলোঁ, আৰু সেই যেনেকৈ কথাবোৰ মই কওঁ তেনেকৈ ক'ব লাগে বুলি কথাটো মোক শিকাইছিলে কমল বিক্ৰমে, গতিকে কমলক অশেষ ধন্যবাদ। ভাল লাগিলে আপুনি ইমানখিনি সময় দিলে, ইমানখিনি ব্যস্ততাৰ মাজতো
আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যাতে আপুনি এনেকৈ অভিনয় কৰি গৈ থাকক আৰু সদায় এনেকৈ অভিনয় কৰি থাকক তাৰ কথা কামনা কৰিছোঁ আৰু মই তোমাক এটা কথা কওঁ এই সুযোগতে অশেষ ধন্যবাদ মই তোমালোকক জনাইছোঁ মই কেতিয়াও ভবা নাই কেতিয়াবা মই এক্টিং কৰিম মোক কোনোবাই আহি এনেকৈ সুধিব মোৰ মনৰ কথা জানিবলৈ বিচাৰিব এইটো মই ভবা নাছিলোঁ সমূহ দৰ্শকক কওঁ যে ভাস্কৰক সদায় ফ'ল' কৰিব চাব ভাস্কৰ চেনেলটো আৰু মৰম দি যাব আশীৰ্বাদ দি যাব সৰু ল'ৰা ইমান ধুনীয়াকৈ কথাবিলাক কয় ইমান স্পষ্টকৈ কয় গতিকে তাক আগবাঢ়ি যাবলৈ আশীৰ্বাদ কৰোঁ আৰু তোমাক অশেষ ধন্যবাদ।